আপন স্থান কৰিছে গ্ৰহণ কিন্তু এক কাৰ্য কৰিলা লক্ষ্যৰা শিৱকে নেদেখো কিয় এই সভাৰ মাত বিশেষ শিৱ হয় জানা তোমাৰ তিনিও লোকত শিৱৰ হৈ আছে প্ৰচাৰ কি বিদ্যেৱ হৈলে তাহাৰ শিৱহীন যজ্ঞ দ্বাৰা নিষ্ফল কাৰণ অনেক দুৰ্বহাৰিকে মোহৰ বচন যজ্ঞস্থানে পাতুলতাৰ নহয় খবৰ নিৰজ শিৱ তুমি দেখিছা সম্প্ৰতি স্মপালে কৰিয়ে থাকে ওৰে অন্নপহন্ত মাইনিতে কৰিব প্ৰচাৰ যজ্ঞস্থানে শিৱৰ নাহিকে অধিকাৰ শিৱ শ্ৰেষ্ঠ যাৰে করতে পাও তাক নিমন্ত্রিত মোট শিব করি অহংকার নকরিবি দুষ্ট কুলাঙ্গার শিবহীন যজ্ঞ কর এত অহংকার সঁচাকৈ অঞ্জলি মই দুৰ্বল সব্ৰমৰ কি শিৱকে নিন্দিত গান বাপৰ পদবী সবাতকৈ শ্ৰেষ্ঠ শিৱ তই হে অধ্যা অদ্ভুত কৰ্ম কৰ পাপী অজ্ঞা পূৰ্বতেই ব্ৰহ্মা বিষ্ণু ৰুদ্ৰ অৱতাৰ এনে শিৱকে নিন্দা কৰ পাপী দুৰাচাৰ ব্ৰহ্মকীৰ সৈতে আছে তত জীৱগণ সৰ্বগতে সাক্ষীৰূপে আছে এনয় শিৱক চিন্তা কৰ যজ্ঞ সভাৰ মাত প্ৰজাপতি হৈ তোৰ নাচে মোহৰ বচন শুনা কপতি ব্ৰাহ্মণ এত মান বৃন্দ তুমি মোক কৰা স্বীকাৰ তোৰ সঙ্গে তাকে প্ৰযুক্ত নকৰো মই তোৰ কিবা তই মোকেই কথা কিবা নিমন্ত্ৰণ কৰিলো লোভে আহিলি তই সবাই দুৰ্জন ব্ৰহ্মন্ত ঈশ্বৰ লাজ নাই বিৰাজ ফুটবল তোকে নকৰ শুনা তই মুখে নিমন্ত্ৰণী কৰ বালক মহামূৰ্খ বুলি তোকে নিও বলে আৰাধনা কৰ তই কেবাৰ নহে বেদহীন বেদ অৰ্থহীন বাক্য শিৱহীন যজ্ঞ তেনে জানিবি দেন সতীহীনা স্বামী হিতহীন যজ্ঞ তেনে নিশ্চয় জানিবি যজ্ঞ হন্তে পাঠ বিৰাট ব্ৰহ্ম নাই প্ৰয়োজন তুরন্তে পাঠ মোরা সবাই পুরোহিত বলে দুবাই করছি সংবাদ ঠিকানা এত করতে পাই লোহিতে ব্রাহ্মণ ধরি অতিকে দুর্জন এক শিব বাক্য তোহার যজ্ঞ নষ্ট হোক
ব্রাহ্মণ হব শ্রেষ্ঠ হই জানি তুহু ব্রাহ্মণ জনক ক্ষমা ভিক্ষা মাগ তুরন্তে বাজ হো ভিক্ষারি ব্রাহ্মণ নাই বন্ধন প্রজাপতি দক্ষময় নারে হরপদান ভিক্ষারি ব্রাহ্মণে করে ভয় দেবে মোর বাক্য দাক্ষাউর হবতি কিমান কুপালনায় হবন দেবই দুর্বাহা মোহনা জানাই সংখ্যালে নাই কিছু জ্ঞান এই আমি দৈব হতে অকার্য করিলা পুত্র অনর্থক শত্রু ভাবা দেব